ঐ তহঁতি দুটা যে ইমান দেৰি পিছত আহিছ, তহঁতৰ ইমান দেৰি লাগে নেকি ফিল্ডলৈ আহিবলৈ? এই পিণ্টুকলে নকবি আবুচনে, আমাৰ এইটো দিছনে মলোৱা, ইয়াৰ একেবাৰে পকৰৰ লগত ঢিলা হৈ গৈছে, একেবাৰে একেবাৰে ধেৰ ধেৰিয়া মাৰিছে, এখনি পৰা একেবাৰে লেটিঙতে সোমাইছে। হে মলোৱা, তোৰ পকৰ ঢিলা হৈ গৈছে নেকি, কি খাইছিলি ঐ? হে পিণ্টুকলে, গম পাইছ নাই, ইয়াৰ একেবাৰে লেটিঙৰ চব চিঞৰি চিঞৰি ভাগৰ লাগি গ'লগৈ একেবাৰে। বেছিকৈ নাহিবি গম পাইছ নাই, যেতিয়া নট ঢিলা হ'ব তহঁতৰ তেতিয়াহে গম পাবি, গোটেই একেবাৰে হালধীয়া হালধীয়া হৈ থাকিব। এ মলোৱা, বেয়া নাপাবি দে, আমি কিবা ধেমালিহে কৈছো। হ'ব দে। ঐ পিণ্টুকুলে, এতিয়া এনেকৈ ৰখি থাকিবি নে ফুটবল খেলিবিগৈ? এই দেখো কি কথা ক'বলৈ আহিছো ঐ, বলটো দেখোন নাই খেলিবলৈ। অঁ বলটো আকৌ কি কৰিলি তই? এই বলটো মোৰ ওচৰত নাই নহয়, কিবা বাবুলালেহে বলটো লৈ গৈছে, সি আহিলেহে হ'ব আৰু। সি একেবাৰে সদায় সদায় বলটো লৈ যাব আৰু আহিব দেৰি দেৰিকৈ, আমি অকল আহি আহি ৰখি থাকিব লাগে খেলিম খেলিম বুলি। মই আজি নেখেলো দেই, তহঁতিয়ে খেলিবি আৰু। অঁ তই আকৌ কেলৈ নেখেল হয় মলোৱা? ঐ তিখৰ, ই নেখেলাই ভাল হ'ব গম পাইছ নাই, বেছিকৈ দৌৰা দৌৰি কৰিলে গোটেই ফিল্ডখন ই হালধীয়া হালধীয়া কৰি পেলাব। হালধীয়া হালধীয়া কৰি পেলাব? কেনেকৈ হালধীয়া হালধীয়া কৰি পেলাব? হে হে, দেখিছ নাই, ইয়াৰ আকৌ নটটো ঢিলা হৈছে, দৌৰোতে দৌৰোতে গোটেই নট খুলি য'তে ত'তে চিটিকি চিটিকি পৰিব। এতিয়া পূৰা একেবাৰে দাঁত চেলাই দাঁত চেলাই হাঁহি থাক, যেতিয়া তহঁতৰ পকৰৰ নট ঢিলা হ'ব তেতিয়া মই হাঁহিম ৰ। ঐ তহঁতি যে ইমান একদম হাঁহি আছ, জো জোকে চিঞৰি চিঞৰি কিবা ৰখাৰ কথা ওলাইছে নেকি ঐ? অঁ বাবুলাল আহিলি? অঁ আহিলোঁ আকৌ, তহঁতি একেবাৰে আগতীয়াকৈ আহি উপস্থিত হৈ আছ। অঁ মই আজি অকল চাবলৈহে আহিছোঁ, খেলিবলৈ অহা নাই। অঁ তই আকৌ কেলৈ নেখেল হয়? ঐ বাবুলাল, মলোৱা আজি একেবাৰে ঢিলা হৈ আছে, পূৰা চিষ্টেম হিলি গৈছে ইয়াৰ। চিষ্টেম হিলি আছে? কি চিষ্টেম হিলিলে ঐ মলোৱা? ঐ ইয়াৰ পূৰা একেবাৰে নট ঢিলা হৈ গৈছে, পূৰা একদম ধেৰ ধেৰিয়া মাৰিছে। অঁ ইমান একেবাৰে বিহুত ফ্ৰীতে পাই নাৰিকলৰ লাডু বেছিকৈ খাই দিলে চাগে, সেইকাৰণে ইয়াত নট ঢিলা হৈ গ'ল। তহঁতি মানে মোক আজি ইনচাল্টি ইনচাল্টি মাৰিয়ে পেলাবি ঐ। ঐ হ'ব দে হ'ব দে, বহুত দেৰি গ'ল, সোনকালে খেলিব লাগে আৰু ঘৰলৈ যাব লাগে। অঁ অঁ ইমান দেৰি হ'ল আৰু, বলটো আহি পোৱা নাই, আহিলে যেতিয়া খেলোগৈ বৈ এতিয়া। বৈ বৈ তেতিয়াহ'লে খেলি লওঁ। ঐ চাওঁ মা মা কাৰ শক্তি আছে, চাওঁ গ'ল দি দেখা। অঁ তিখৰ জিন্দাবাদ, তই ৰখাবি আৰু যেনে তেনে গ'লটো। ঐ বাবুলাল তই মাৰিবি দে, মই মাৰিম কৰ বলটো প্ৰথমতে। প্ৰথমতে তই মাৰি লচোন, তাৰপিছত মই মাৰিম ৰ, তেতিয়া মই পূৰা একেবাৰে গ'ল ভৰাই দিম এটা কেক কিকে। এইটো বল দেখোন একেবাৰে উৰি গৈ ক'ৰবাৰ পালেগৈ। ঐ পিণ্টুকুলে, এইটো কি বল মাৰিলি, ইমান ওপৰলৈ মাৰি পঠিয়ালি যে ক'ৰবাৰ পালেগৈ বলটো? এ পূৰা একেবাৰে গ'লকি পষ্টত ভৰাই দিম বুলি ভাবিছিল, পূৰা জোৰকৈ দিছিলোঁ, ই গ'ল ক'ৰবাত পালেগৈ। ঐ পিণ্টুকুলে বৈ এতিয়া মোক বলটো বিচাৰি দিবি। এই বাবুলাল তই চিন্তা কৰিব নালাগে ৰ, তোৰ বলটো মই যেনেকৈ নহ'লেও বিচাৰি আনি দিম এতিয়া। বৈ বৈ জলদি বলটো বিচাৰিব লাগিব। ঐ আহ আহ জলদি বলটো বিচাৰোগৈ আহ। এ তহঁতিয়ে যা আৰু, মই নাযাওঁ, মই খোজকাঢ়ি গ'লে মানে একেবাৰে লিখে মাৰিব আৰু। ঐ বাবুলাল আৰু পিণ্টুকুলে, বলটো দেখোন দেখিয়ে পোৱা নাই, ক'ত পেলালি ইমান জোৰকৈ মাৰি? এই পূৰা গা জোৱাই দিছো, তোক ক'ত পৰি লাগে জানো? ঐ পিণ্টুকুলে মোৰ আকৌ বলটো কিন্তু সোনকালে উলিয়াই দিব লাগিব দেই, মই নাজানো হ'লে। এই বাবুলাল তই চিন্তা কৰিব নালাগে ৰ, তোৰ বল একেবাৰে পাতালত থাকিলেও খান্দি খান্দি উলিয়াই মাৰ, তই চিন্তাই কৰিব নালাগে। ঐ বলটো সঁচাকৈ মাটিৰ তলতে সোমাই গ'ল যেন পাইছো, দেখিছ নাই এইডাল ইমান ডাঙৰ গাত ইয়াতে সোমালে যেনহে পাইছো মই। অঁ এইডাল দেখোন খাটাৰা হেভি একেবাৰে, ইমান ডাঙৰ গাত আজিহে দেখিছো পাই ঐ এইডাল। অঁ তো তাকেতো, এইডাল ঘাটো আগতে দেখা নাই হ'লে, এইডাল নতুনকৈ বনাইছে কোনোবাই ঐ। ঐ এতিয়া বলটো কেনেকৈ আনিবি হয় এইটো ঘাটৰ পৰা? এই বাবুলাল তই চিন্তা কৰিব নালাগে ৰ, তোৰ বলটো মই যেনেকৈ নহ'লেও ঘাটৰ পৰা উলিয়াই আনিম ৰ এতিয়া। ঐ পিণ্টুকুলে ভালকৈ যাবি দেই, এইডাল ঘাটত আকৌ সাপ সাপ মাতিব পাৰে। এ সাপলৈ ভয় খাইছ, সাপলৈ ভয় খাই নেকি, ৰ মই এতিয়াই গৈ বলটো লৈ আহোঁগৈ। জেই বজৰং বলি, বলটো বিচাৰি পালে হ'ল আৰু। ঐ তিখৰ, এইটোৱে বলটো বিচাৰি পাব জানো? নাজানো দেই, ইমান দ গাটো সোমাই গৈছে একেবাৰে। বা এইটো দেখোন ডেঞ্জাৰ গোফাও, পিছে বলটোহে ক'ত গ'ল বা, আৰু আগলৈ গ'ল যেন পাইছোঁ গোফাটোত সোমাই সোমাই। ৰহ তিখৰ আৰু বাবুলালক মাতি দিওঁ, একেলগে বলটো বিচাৰিব লাগিব। ঐ তিখৰ বাবুলাল তহঁতি গাটোত সোমাই আহ, বলটো বিচাৰিব লাগিব, মই অকলে বিচাৰি পোৱা নাই। ঐ বাবুলাল এইটো পিণ্টুকুলে মাতিছে দেখোন আমাক গাটো ভিতৰলৈ। বৈ বৈ হাপ চাপ একো নাই বুলি কৈছে নহয়, বলটোকে বিচাৰোগৈ গাটো সোমাই বৈ বৈ আহ তেতিয়াহ'লে। ঐ পিণ্টুকুলে এইটো দেখোন ডেঞ্জাৰ গোফাও, গোটেইখন আধা মুধা। এই একো নহয়, ভয় কৰিব নালাগে, একো নাই ইয়াত, গোটেইকেইটাই বলটো বিচাৰোঁ এতিয়া, তেতিয়াহে বিচাৰি পাম সোনকালে। বৈ বৈ জলদি বলটো বিচাৰোঁ আৰু। ঐ বাবুলাল আৰু কিমান আগলৈ যাবি ঐ? এই আহি থাক আহি থাক, বলটো বিচাৰি নোপোৱালৈকে আহি থাক। জানো পাই ভয়হে লাগিছে আৰু দেই।
এইটো মানুহলৈহে আহিছোঁ আজি আমাৰ বছৰ কাৰণে। আহা, আমাৰ বছৰে কেঁচাই কেঁচাই খাব ইয়াক। এই বছ, আমি মানুহলৈ আহিলোঁ এইটো আপোনাৰ কাৰণে। জলদি ওলাই আহক আৰু এইটো খাই পেলাওঁ। অঁ, আজি পুৰা খাই খুব ভাল পাব, একদম ফ্ৰেছ মাল লৈ আহিছোঁ। একেবাৰে ফ্ৰেছ মাল লৈ আহিছোঁ জংঘলৰ পৰা ধৰি এই মাত্ৰ। আৰু মানুহ নেপালো নহয়, গোটেই জংঘলতে বিচাৰিলো, ক'তো মানুহ নেপালো। আনিবলৈ চেষ্টা কৰিম বাৰু যেনেকে নহ'লেও। ঠিক আছে, আমি এতিয়াই যাওঁ আৰু মানুহ বিচাৰোগৈ। এইটো চক বছ, জংঘলৰ পৰা ধৰি আহিছে আমাৰ চিপাহীকেইটাই ফ্ৰেছ মাল। এটাহে পালে নেকি? সেইটি এটা হলে কি হ'ব, মোৰ দেখোন পেটেই নপৰে। লাহে লাহে মোৰ ভোকটো বাঢ়ি আহিবলৈ ধৰিছে। তহঁতি যদি মোক আৰু মানুহ আনি দিব নোৱাৰ, তহঁতকে মই চুবাই পেলাম। বছ বছ, মই সিহঁতক কৈছোঁ আৰু মানুহ আনিবলৈ, সিহঁতি মানুহ আনিবলৈ গৈছে আৰু। আপুনি চিন্তা নকৰিব, প্ৰথমতে এইটো খাই লওক। দেখোন বলটো ওলাবই অলপ ভিতৰলৈ গলে। ঐ টিকৰ, দেখিছ না, সেইটো বলটো নিজে নিজে আহি গল। বাহ, বলটো দেখোন গম পাই গল আমি বলটো বিচাৰি ফুৰিছো বুলি। সি পৰা একেবাৰে আমাক খেদি খেদি আহিছে। বাহ, বলটো একেবাৰে জেগা নিজে নিজে ওলাই গলি। কৈছিলো নাই বাবুলাল, দেখিলি না এইটো বলটো আমি কেনেকে বিচাৰি দিলো। হ'ব দে, এতিয়া বলটো পালো যেতিয়া আমি গুফাটো পৰা ওলাই যাওঁগে বৈ। অঁ অঁ, বৈ বৈ, পুৰা একেবাৰে আকৌ এবাৰ খেলোগে। ঐ, এইকেইটা দেখোন মানুহ। এইকেইটাকে আমাৰ বছৰ ওচৰলৈ লৈ যাব লাগিব। ঠিকেই হ'ল, গুফাটো সোমাই গ'ল। দেখিলি না, মই বলটো মাৰি দিওঁতে ওলাই গ'লিতো। এই ক'ত গৈছ ৰ তহঁতি? এইকেইটা আকৌ কোন গুফাৰ ভিতৰৰ পৰা ওলালিহি যে? ৰ বুলি কৈছো নাই তহঁতক। তহঁতি গুফাৰ ভিতৰলৈ কেনেকৈ সোমালি? আমাৰ বলটো ইয়াত সোমাই গৈছিলে, আমি বলটো নিবলৈ আহিছোঁ। বল নিবলৈ আহিছ হয় নেকি? ৰ, তহঁতক এতিয়া আমাৰ বছৰ ওচৰলৈ লৈ যাম। বছে তহঁতক চুবাই চুবাই খাব। চুবাই চুবাই খাব মানে? আমাৰ বছে মানুহ খায় আৰু তহঁতি ইয়াতে সোমালিহি। তহঁতকো বছে খাব। এতিয়া তহঁতক আমি ধৰি লৈ যাওঁ। এইটো দেখোন একেবাৰে খাতাৰা কাপ। আজিহে দেখিছো সেহেঁতি বলটো বিচাৰিবলৈ যাওঁতে এই গাঁতটোতে সোমাই পোৱা নাইতো কেনেবাকে। এইটো দেখোন তিখৰ মাত, গাঁতৰ ভিতৰৰ পৰা তিখৰ মাত ওলাইছে। কিবা এটা ঘটনা হ'ল চাগে ঐ গাঁতটোৰ ভিতৰত। ৰ, মই এতিয়াই ভেণ্ডাৰক মাতি লৈ আহোঁগৈ ইয়ালৈ।